নলবাৰীৰ কৈঠালকুছি কানাইখুন্দাত লোকনির্মাণ বিভাগৰ মঠৰ ওপৰত পথ নিৰ্মাণত ভয়ংকৰ কেলেংকাৰীৰ অভিযোগ। 17 কোটি টকীয়া আঁচনিৰ নামত ব্যাপক লুণ্ঠনৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। নিৰ্মাণৰ ছমাহ নহওঁতে গাৰ্ডৱাল ভাগি পৰাৰ লগতে ঠায়ে ঠায়ে জৰাজীৰ্ণ ৰূপ লৈছে পথছোৱাই। পথৰ কাষে কাষে প্ৰায় 700 গছপুলি ৰোপণৰ আঁচনি লোৱা হৈছিল যদিও মাত্ৰ 26টা গছপুলি ৰোপণ কৰিয়ে দায়িত্ব সামৰাত ক্ষুব্ধ হৈ পৰিছে স্থানীয় লোক। ঠিকাদাৰ ধনেশ্বৰ কলিতাই চৰকাৰী ধনেৰে পকেট গৰম কৰাৰো অভিযোগ তুলি সৰব হৈ পৰিছে অঞ্চলবাসী। যিটো আমাৰ এই উত্তৰ ধৰ্মগড় অঞ্চলৰ এই কানাইখুন্দা নদীৰ মথাউৰি, অতি দুৰ্ভাগ্যৰ কথা যে আজি ছয়মাহ নোহোৱা পৰ্যন্ত এই মথাউৰিৰ গাৰ্ডৱাল ভাঙিলে। বিভিন্ন স্থানত ইয়াৰ ব্লকবোৰ ভাঙি হলগি গৈ প্ৰায় 2টা মথাউৰি মিলে 17 কোটি টকাৰ কাম, কিন্তু এই কামবোৰ হৈছে ক্ষীৰতি গাইৰ দৰে। PW বিভাগত প্ৰতিজন ঠিকাদাৰো যাতে ক্ষীৰতি গাই তেনেদৰে মথাউৰিবোৰ পৰিণত হৈছে। কিছুমান ঠাইত ব্লক আধা অংশ হৈ নোহোৱা হৈ গৈছে। ইয়াৰ ক্ষেত্ৰত আৰু এটা কথা ক'ব লাগিব যে যিটো এটা গছপুলি ৰোপণৰ কাৰ্যসূচী মানে ৰাখিছিলে, কিন্তু তেওঁলোকে ক'ৰবাত 24 ডালমান গছপুলি ৰুইছে গোটেই মথাউৰিটোত। আমাৰ কুৰবৰ পৰা ইফালে অলপ ফাটি এইবোৰ কিছুমান খহি গৈছে, তাৰমানে বানপানী হালি দিছে, আৰু ইফালে গছৰ পুলি একো ৰোৱা নাই, ৰোৱা দেখা নাই। ইফালেতো বানপানী উঠা নাই, মথাউৰিৰ ওপৰত অহা নাই, মাথাৰ ওপৰত উঠা নাই, চাইডকলৈ আহিছে।